নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু দুই এদিনৰ ভিতৰতে APSC কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশ্যন 2022-23ৰ বাবে বিজ্ঞাপন প্ৰকাশ পাব। প্ৰায় 1000 পদৰ বাবে প্ৰকাশ পাব এই বিজ্ঞাপন। স্বাভাৱিকতে এক বৃহৎ সংখ্যক পদৰ বাবে অনুষ্ঠিত হ'বলৈ গৈ আছে এইবাৰৰ পৰীক্ষা। সেয়ে প্ৰাৰ্থীসকলৰ মাজত উৎকণ্ঠাও অধিক আৰু সেয়ে এইবাৰ প্ৰাৰ্থীৰ সংখ্যাও অধিক হোৱাৰ সম্ভাৱনা প্ৰবল। এই সময়ত বেছিভাগ প্ৰাৰ্থীৰ মনত এটা কমন প্ৰশ্ন আহিছে আৰু সেয়া হ'ল অসমীয়াত পৰীক্ষা লিখা যাবনে নাই। যদি অসমীয়াত লিখা হয় তেন্তে নম্বৰ উঠিবনে নাই, অসমীয়াত লিখিলে কি কি অসুবিধা হ'ব পাৰে ইত্যাদি ইত্যাদি। কথাটো হ'ল যে অসমীয়াত আগতেও পৰীক্ষা লিখিব পৰাৰ কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশ্যন লিখিব পৰাৰ ব্যৱস্থা আছিল আৰু বহুতে লিখিছিল, কিন্তু পৰীক্ষাত অসমীয়া ভাষাত প্ৰশ্ন দিয়া হোৱা নাছিল। পৰীক্ষা যিখন প্ৰশ্ন কাকত দিয়া হয় তাত অসমীয়া ভাষাত প্ৰশ্ন দিয়া হোৱা নাছিল। প্ৰশ্ন ইংৰাজীতে আছিল আৰু প্ৰাৰ্থীসকলে প্ৰশ্ন নিজে অসমীয়ালৈ অনুবাদ কৰি উত্তৰ অসমীয়াত দিছিল। কিন্তু এইবাৰৰ পৰা প্ৰশ্ন অসমীয়া আৰু ইংৰাজী উভয় মাধ্যমতে থাকিব। অৰ্থাৎ অসমীয়াত লিখিলে বহি চাবনে নাই বুলি আগৰ বছৰবোৰত বহু প্ৰাৰ্থীৰ মনত যি অনিশ্চয়তা আছিল সেয়া এতিয়া নাথাকে। এক কথাত আগে অসমীয়াত লিখিব পৰা যাবনে নাই সেইলৈ ক্লাৰিটি নাছিল। ফলত বহুতে ইংৰাজীত একেবাৰে দুৰ্বল হোৱা সত্ত্বেও নিৰুপায় হৈ উত্তৰ ইংৰাজীত লিখিছিল আৰু স্বাভাৱিকতে তেওঁলোকে বিফলতাৰ মুখ দেখিবলগীয়া হৈছিল। অৰ্থাৎ মাধ্যম তেওঁলোকৰ কাৰণে এটা সমস্যা হৈ দেখা দিছিল। কিন্তু এতিয়া সেই সমস্যাটো আৰু নাথাকে। অসমীয়া ভাষাত ভাল দখল থকা প্ৰাৰ্থীয়ে বিনা দ্বিধাই এতিয়াৰ পৰা অসমীয়া মাধ্যমত পৰীক্ষাত বহিব পাৰিব। আগতে অসমীয়া মাধ্যমত লিখি সফল হোৱা প্ৰাৰ্থীৰ বিষয়েও বৰ কমকৈ জনা গৈছিল, কিন্তু এতিয়া তেনে প্ৰাৰ্থীৰ সাক্ষাৎকাৰ প্ৰায়ে বিভিন্ন মাধ্যমত প্ৰকাশ পাই আছে। তেওঁলোকে নিজৰ প্ৰিপাৰেশ্যন ষ্ট্ৰেটেজি এনে বিভিন্ন সাক্ষাৎকাৰত শ্বেয়াৰ কৰিছে আৰু ফলত 10জন প্ৰাৰ্থীয়ে অসমীয়াত লিখাৰ বাবে সাহ পাইছে আৰু তেওঁলোকৰ সাফল্যই বুজাই দিছে যে অসমীয়াত লিখিলে নম্বৰ পোৱা নাযাব বুলি যি এটা মিছকনচেপশ্যন আছিল, আচলতে এটা মিছকনচেপশ্যন আছিল। ভালদৰে কথাবোৰ সজাই পৰাই যদি লিখিব পৰা যায় তেন্তে অসমীয়াত লিখিও সফল হ'ব পাৰে। এইখিনিতে এটা কথা যে অৱশ্যেই অসমীয়াত প্ৰস্তুতি চলাবলৈ হ'লে কিছু অতিৰিক্ত শ্ৰম প্ৰাৰ্থীগৰাকীয়ে কৰিব লাগিব। প্ৰথম সমস্যাটো তেওঁলোকে যিটো ফেচ কৰিব সেয়া হৈছে যে অসমীয়া ভাষাত ষ্টাডি মেটেৰিয়েলৰ বৰ অভাৱ। এটা কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপাৰেশ্যন কৰাৰ কাৰণে যেনেধৰণৰ ষ্টাডি মেটেৰিয়েল লাগে সেয়া অসমীয়া ভাষাত বৰ কম। গতিকে প্ৰাৰ্থীয়ে ইংৰাজী মাধ্যমৰ কিতাপ চাব লাগিব, তাৰ পৰা যি মূল অংশ আছে সেয়া অনুবাদ কৰি ল'ব লাগিব। আৰু এনেকুৱাও নহয় যে অসমীয়াত কিতাপ একেবাৰে নাই, অসমীয়া ভাষাতো ভাল ভাল কিতাপ আছে। তেনে কিতাপ বিচাৰি উলিয়াব লাগিব। তেনে কিতাপ বিচাৰি পঢ়াৰ লগতে অতিৰিক্ত তথ্য পাতিৰ বাবে প্ৰাৰ্থীসকলে ইংৰাজী ভাষাৰ কিতাপ চাব লাগিব আৰু সেইখিনি অতিৰিক্ত কষ্ট কৰিব লাগিব। গতিকে সেই মানসিক প্ৰস্তুতি অসমীয়াত পৰীক্ষাত বহিব বিচৰা প্ৰাৰ্থীসকলে ৰাখিব লাগিব। আৰু এটা কথা যে বহুতে অসমীয়া মাধ্যমত লিখাক লৈ নানান ধৰণৰ নিগেটিভ কথা কৈ থাকে বা এতিয়াও কৈ আছে, কিন্তু কথাটো হ'ল যে আমি কিন্তু অসমীয়া মাধ্যমত লিখাৰ কিছু সুবিধাহে দেখোঁ। প্ৰথম কথাটো হ'ল যে বেছিভাগ প্ৰাৰ্থীয়ে উত্তৰ লিখিব ইংৰাজীত। গতিকে ইংৰাজীত লিখি ভাল নম্বৰ পাবলৈ আপোনাৰ ভাষা সাৱলীল হ'ব লাগিব। আপুনি ফ্লুৱেণ্টলি ইংৰাজীত লিখিব পাৰিব লাগিব। আৰু যদি ইংৰাজীত লিখিব গৈ সকলো জানিও শব্দ ভাণ্ডাৰৰ অভাৱত কথাবোৰ প্ৰকাশ কৰিব নোৱাৰে তেনেহ'লে একো লাভ নহয়। আৰু এটা কথা সঁচা যে লোকসেৱা আয়োগৰ পৰীক্ষাত, মেইনছ পৰীক্ষাত বিশেষকৈ সময়ৰ ভীষণ অভাৱ হয়। আপোনাৰ কলমৰ আগেৰে যদিহে খোকোজা নলগাকৈ কথাবোৰ নোলায় তেন্তে কোনোপধ্যে আপুনি সম্পূৰ্ণকৈ আটাইবোৰ প্ৰশ্নৰ উত্তৰ লিখিব নোৱাৰে। এক কথাত কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশ্যন বিশেষকৈ মেইনছত 3টা ঘণ্টা আপুনি কেৱল এটাই কাম কৰিব পাৰিব আৰু সেয়া হ'ল লিখা, কেৱল লিখা। তেনেস্থলত কথা এটা ইংৰাজীত বুজাবলৈ মনতে শব্দ বিচাৰি যদি থাকিবলগীয়া হয় তেনেহ'লে সফলতাৰ সম্ভাৱনা বহুত কমি যায়। সেয়ে যদিহে আপোনাৰ ইংৰাজীত ভাল দখল নাই আৰু যদিহে আপুনি অসমীয়া ভাষাত ভালদৰে সাৱলীলভাৱে কথাবোৰ লিখিব পাৰে তেন্তে ভুল নকৰি ইংৰাজীৰ সলনি অসমীয়া মাধ্যমতে প্ৰস্তুতিৰ সিদ্ধান্ত লওক। অসমীয়াত লিখি অইন বহুতৰ দৰে আপুনিও সফল হ'ব পাৰিব। সকলোখিনি কথা ডিপেণ্ড কৰিব আপুনি কেনেধৰণে প্ৰিপাৰেশ্যন কৰে, কি ধৰণে অলপ অতিৰিক্ত শ্ৰম কৰাৰ কাৰণে নিজকে প্ৰস্তুত কৰে। যি নহওক, আপোনালোকে যদিহে আমাৰ ভিডিঅ'সমূহৰ পৰা উপকৃত হোৱা বুলি ভাবে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। পুনৰ লগ পাম। ধন্যবাদ।